আমি যোন ডিট দৰখাস্ত দাখল কৰিছোঁ অখিল ভাৰতীয় বিদ্যাৰ্থী পাৰদদ তৰফৰু মুখ্য আমি প্ৰেয়ৰ কৰিছোঁ গত পাঁচ বৰ্ষ ধৰি চৰকাৰ ছাত্ৰ সংসদ নিৰ্বাচন ওড়িশাৰে কৰো অথৰ বৰ্ষ প্ৰাপ্ত হলে জনেবা হ'ল ইউনিভৰ্চল এডল্ট চফ্ৰেজ অনুযায়ী ভাৰতৰ সংসদ ভাৰতবৰ্ষৰ পাৰ্লামেণ্ট লোকসভা এধানসভা কোনো নিজৰ মনোনীত সদস্য পঠাইপাই যোগ্য বেচিত হৈ পাৰিম যোন প্লছ থ্ৰী ফাৰ্ষ্ট ইয়ৰৰে পাঠ পঢ়ুচ্ছা সব অঠৰ বৰ্ষ বয়স হলিং সাক ভোটৰ যি মানে দেশপাই নেতা চয়ন কৰি পাৰু নিজৰ নেতা চয়ন নকৰাৰ কৰিবাৰ সুযোগ নদে বা ଏକ ଅକ୍ଷମଣୀୟ ଅପରାଧ ଏବଂ ସମ୍ପୂର୍ଣ୍ଣ ଅଗଣତାନ୍ତ୍ରିକ ଏଇ ଯେଉଁ ଛାତ୍ର ସଂସଦ ନିର୍ବାଚନ ନ କରିବା ପଛରେ ସରକାରଙ୍କର ଯୁକ୍ତି ହେଉଛି କ୍ୟାମ୍ପସ୍ରେ କୁଆଡ଼େ ଛାତ୍ର ଅଶାନ୍ତି ବଢ଼ିବ ଏବଂ ସେଠି ଶୃଙ୍ଖଳା ନାହିଁ ତେଣୁ ଯଦି ସରକାର ଏକଥା ନିଜ ମୁହଁରେ ସ୍ୱୀକାର କରୁଛନ୍ତି ଯେ କଲେଜ କ୍ୟାମ୍ପସ୍ ଗୁଡ଼ାକରେ ଶାନ୍ତି ନାହିଁ ସେଇଟା କାହାର ଫେଲୁଅର ଆକୁ ଧରି ନେବାକୁ ହେବ ଯେ ସରକାର ছাত্র মানুষে যেহেতু জািস সার্লে শিক্ষিত যুবক যুবতী সরকার সহিত না এবং সে ভোট ইয়ে হলে সেটি বিরোধী পক্ষর ছাত্র সংগঠনগুড় জিতিবে তু সেই ভয়ের এমানে নির্বাচন করো না তেমন আমি প্রার্থনা করছু যে গণতান্ত্রিক অধিকার সাব্যস্ত করা ওষার সমস্ত কলেজ এবং বিশ্ববিদ্যালয়গুকর চলিত শিক্ষাবর্ষে ଛାତ୍ର ସଂସଦ ନିର୍ବାଚନ କରାଯାଉ ଏ ବିଭିପିର ଷ୍ଟେଟ୍ ସେକ୍ରେଟେରୀ ଏବଂ ଜାତୀୟ କାର୍ଯ୍ୟକାରିଣୀ ସଦସ୍ୟଙ୍କ ଜରିଆରେ କିଏ ରିଟ୍ ପିଟିସନ୍ ଦାଖଲ କରାଯାଇଛି ଏବଂ ଆମେ ଆଶା କରୁଛୁ ତୁରନ୍ତ ଏହାର ଶୁଣାଣି କରାଯାଉ